উপদেশ একান্ত ভকত সবে নিৰ্গুণ কৃষ্ণৰ গুণ গাৱে সদা বহিয়া যথাত বৈকুণ্ঠক পৰিহৰি যোগীৰো হৃদয় এৰি থাকা হৰি সাক্ষাতে তথাত কৰ্মত বিশ্বাস যাৰ হিয়াত থাকন্তু হৰি আতিশয় দূৰ তাৰ দূৰতো বিদূৰ হুন্ত তাৰ অহংকাৰ থাকন্তে সাক্ষাতে কৃষ্ণক পাৱে শ্ৰৱণ কীৰ্তন ধৰ্ম যাৰ যিটো জনে শুদ্ধ ভাৱে হৰিত শৰণ লয়া হৰিক হৃদ বুলি আছে হৰিৰ প্ৰসাদেশিতু বিঘ্নিৰ মুণ্ডত ভৰি দিয়া হৰি গুণ গায়া নাচে সকল নিগমলতা তাৰ অবিনাশী ফল কৃষ্ণ নাম চৈতন্য স্বৰূপ মধুৰ মংগল শ্ৰদ্ধায়ে হেলায়ে লয়া নৰ মাত্ৰে তৰে ভূপ অব্যক্ত ঈশ্বৰ হৰি কিমতে পূজিবা তাংক ব্যাপকত কিবা বিসৰ্জন এতাৱন্ত
মূৰ্তি শূন্য কেন মতে চিন্তিবা ৰাম বুলি শুদ্ধ কৰা মন যিটো জনে কৃষ্ণ কথা বিচাৰ সময়ে মনে ধৈৰ্য ধৰি ক্ষণে কথা কয় যত তীৰ্থ স্নান দান দেৱ পিতৃ যজ্ঞ যাগ যোগাদিৰো ফল পাৱয় যাৰ পুত্ৰ হবে হৈত হৰিত শৰণ লয়া হৰি গুণ গাৱে শুদ্ধ ভাৱে দধি দুগ্ধ ঘৃত মধু নদীৰ জল কপিয়া পিতৃগণে তৃপ্তি পাৱে সেহিহে সকলে শাস্ত্ৰ পঢ়িলে শুনিলে অনুষ্ঠান সমস্তে কৰিল নিৰাশা ঈশ্বৰ কৃষ্ণ তাহাঙ্ক সন্মুখ ভৈল আশা কজি জনে পিহি দিল অপবিত্ৰ যিটো আতি পবিত্ৰ হুৱে বা যদি সমস্তে অৱস্থা আছে পায়া কমল লোচন যিটো সুমৰে তাৰে সে শুদ্ধ বাহিৰে ভিতৰে হুৱে কায়া সেহিহে চতুৰ যিটো পুণ্যৰ নিদান ভূত নাৰায়ণ নামক উচ্চৰে
চতুৰ হিহি আতি পাপৰ নিদান ভূত নামে অৰ্থবাদ যিটো কৰে মহেশে বুলন্ত মূৰ ৰকাৰাদি নাম শুনি পৰম প্ৰসন্ন হোৱে মন শুনিও পাৰ্বতী মই মনতে শংকয়ো ৰংগে ৰাম বুলিবে কহ ইটো জন কৰ্ণ পথে ভকতৰ হিয়াত প্ৰবেশী হৰি দুৰ্বাসনা হৰে সমস্তয় জলৰজতে কমল যেন শৰৎ কালে স্বভাৱতে নিৰ্মল কৰয় হুয়া দেৱ দিগম্বৰ ভস্ম বিভূষিত অংগ শিৰত ধৰিয়া জতা ভাৰ মহেশে সেৱন্ত যাক হেন কৃষ্ণ বিনে আন পুন শ্ৰেষ্ঠ দেৱ সে আৰ ব্ৰহ্মাদি দেৱগণে নিচল সম্পত্তি মনে লক্ষ্মী সেৱন্ত তপ কৰি লক্ষ্মীও সেৱন্ত যাক হেন মহেশ্বৰ বিষ্ণু আন কোন দেৱতাংক হৰি সমস্ত বেদান্ত সাৰ মহাভাগৱত শাস্ত্ৰ ইহাৰ অমৃতৰ
পাই পৰম সন্তোষে পান কৰিলে যিজনে তাৰ অন্যত্ৰ ৰসতৰ নাই মহা ভাগৱতৰ ৰস মাধৱৰ নাম যশ আকপান কৰিল যি জনে কৃষ্ণৰ চৰণে চিত্ত দিয়া মুখ্য আদি ৰসে ৰতি আৰণ কৰ মনে কৃষ্ণৰ নামক সদা কীৰ্তন কৰ যিতু মনে দৃঢ় কৰিয়া নিশ্চয় নিষ্কাম হুকবা যদি সকাম হুয়তাক কদাচিতো কলিন বাধয় চাণ্ডাল পৰ্যন্ত কৰি জগতৰে উপকাৰী নাহি নাম গুণ বিনে আন সেহিহে কাৰণে হৰি নিজ যশ প্ৰিয় ভৈল ভগৱন্ত ভকত প্ৰাণ যিহেতু চৈতন্য পূৰ্ণ পৰমাত্মা ৰূপে হৰি হৃদয়ত আচন্ত কাশী তাতেহে ইন্দ্ৰিয় গণ ভূত প্ৰাণ বুদ্ধি মন প্ৰবৰ্তে যতে কজৰ ৰাখি ৰাম কৃষ্ণ হৰি নাম সৰ্বধৰ্ম অনুপাম সকলনি
গমত হার যত পরে ধর্ম নাহি আর হেন নাম নুশুমৰি কমন ভাৰসা কৰি ৰৈয়া আছা ভৱতৰি বাৰ বিষ্ণু পাদুদকী গংগা মহেশে সহিতে ইটো জগতকে পবিত্ৰ কৰয় হেন কৃষ্ণ বিনে কোন ভগৱন্ত হেন ইটো শবদৰ স্বৰূপ আশ্ৰয় পুণ্য অৰণ্যৰ মাজে মাধৱৰ নাম সিংহ প্ৰকাশ কৰয় আতি বৰে যাৰ ধ্বনি শুনি ভয়ে মহাপাপ হস্তিশয় পলায়তি ত্ৰাসত লৱৰে আপুনি আপোন বন্ধু আপুনি আপোন শত্ৰু আপুনি আপোন ৰাখে মাৰে হৰি কণ ভোজি নৰে আপুনি হুয় নষ্ট হৰি ভোজি আপোনাক তাৰে দুৰ্লভ মনুষ্যতনু লোভিয়া পশুৰ যোগ্য বিষয়ৰ আশা পৰি হৰা সন্তৰ সংগত বহি সুখে হৰি গুণ গায়া সন্তোষে অমৃত পান কৰা বিষয় সম্বন্ধ সুখ সমস্ত জুনিতে পায় হৰি সেৱা একোথানে
নাই হৰিৰ সেৱাৰ যোগ্য কেৱলে মনুষ্য তনু জানি ফুৰা হৰি গুণ গাই হৰি নাম কীৰ্তনত নাহি কাল দেশ পাত্ৰ নিয়ম সংযম একো বিধি হৰিত শৰণলৈয়া কেৱলে হৰিৰ নাম কীৰ্তন কৰন্তে হুৱে সিদ্ধি মৃত্যুৰ মুখত পৰি আছে যিটো সিটো নৰে হৰি গুণ কীৰ্তন কৰে মৃত্যু তৰিবাৰ জানা নাহিকে উপায় আন হৰি নাম কীৰ্তন তপৰে মৃত্যু তৰিবাৰ যত আশ্ৰয় উপায় আন বিঘিনি দুষিত নিৰন্তৰে বিঘিনি বহিত যত মাধৱৰ গুণ কৰ্ম কীৰ্তন কৰিয়া সুখে তৰে লুব্ধমতি মনুষ্যৰ হৰি কীৰ্তনত পৰ নাহিকে ৰহস্য বিত্ত আৰ আন আশা হৰি মাধৱক মনে ধৰি হৰিৰ কীৰ্তন কৰা হাৰ শুনা পৰ মাৰ্থ তত্ত্ব শ্ৰীমন্ত শংকৰ মত ধৰিউক সজ্জন সকল হৰিৰ
কীৰ্তন কৰি সুখে সংসাৰ কতৰি পাইবা ভক্তি পৰম নিৰ্মল শুনা সভাসদ ছয় নেৰিবা শাস্ত্ৰৰ হৰি গুণ ভাগৱত সাৰ সাধু সংগ অনুসৰা শ্ৰৱণ কীৰ্তন কৰা পৰিহৰা পাখণ্ড আচাৰ বৈৰাগ্যত পৰে ভাগ্য নাহি প্ৰবোধত পৰে সুখৰ নাহি পুৰুষৰ হৰি বিনে পৰিত্ৰাণ কৰ্তা পাৰ নাহি জানা ৰিপু নাহি সংসাৰ পৰ লক্ষ্মীপতি ভগৱন্ত যাহাৰ প্ৰসন্ন ভৈল তাহাৰ দুৰ্লভ কিছু নাই নাৰায়ণ পৰ ভৈলে তথাপি কিঞ্চিতো আন নবাঞ্ছয় সেৱা সুখ পাই কৃষ্ণৰ হৃদয় চাৰু লক্ষ্মীৰ নিবাস থান মুখ নয়নৰ পান পাত্ৰ দিগপাল সমস্তৰ আশ্ৰয় কৃষ্ণৰ বাহু ভকতৰ পাদ পদ্ম মাত্ৰ পৰম ঈশ্বৰ দেৱ কৃষ্ণক নপায় লাগ তপ জপ জাগ যজ্ঞ
দানে একান্ত ভক্তৰ পদ ৰেণু শুদ্ধ চিত্তে মাথে অভিষেক নকৰয় মানে গ্ৰাম্য কথা বিনাশন উত্তম শ্লোকৰ গুণ ৰসবয় সাধুৰ সংগত তাক অনুদিনে জিতু সেৱে তাৰ সতিমতি হুৱে বাসু দেৱ চৰণত সেহিহে দিনক ভাই দুৰ্দিন বুলিয়া মানি মেঘাচ্ছন্ন নোহয় দুৰ্দিন হৰি কথা অমৃতৰ সম্যক আলাপৰ যিটো দিন হুয় বিহীন আত্মা ঈশ্বৰক লাগ প্ৰত্যক্ষে সততে পাই নপাই জানা তাংক বিদ্যাত অবিদ্যা নাখিলে লাগ কৃষ্ণক পাৱয় যেন কণ্ঠ লগ্ন বস্তুক সাক্ষাৎ কণ্ঠ লগ্ন বস্তুক সাক্ষাৎ